एवरीवन गुड मॉर्निंग अपने लोग सकलोए भले आसेने आरो सकले भले थाको घरे थाको सुस्थ थाको आज भिडियो तो मैं रातिपुवा पाए आरम्भ करलो माने आज आपन लगे हयतो कम पाइसे मैं कि टॉपिक ऊपर आज मैं भिडियो तो बनाब लैछो सकलोए बहुत प्रश्न आहे तेनेके तेनका मैं प्रश्न उत्तर दिब परा नाय कमेन्टत बहुत तेनका मु आज कबले गले दुई तीनी माहत कोई बेसी आगर प्राय बहुत प्रश्न हुदी आसे मु बा अमुक तो बा तमुक तो कबा बा अमुक तो कबा तेनेके कोई आसे किन्तु मय तेलुकर आरो किसमान भाइटी भन्टियाटर मय एन्सार दिबो परा नाय आरो एटा भाबिलु कि तेलुकर मय प्रश्न उत्तर दिबोले कारणे मय भिडियो तो बनाउ आरो एटा मय भिडियो तो आरम्भ करिसु तार आगते मय गम पाइरे एनका मय मोर डायरीखनत मैं गोटे प्रश्न मैं लिखी लैसो और कने कने प्रश्नबूर सुधिसे तेलोकरो नाम मैं लिखी लैसो किन्तु किसान मैं नाम मैं मेन्शन करो पारो सकोरे नाम लम्भव नारण भिडि बहुत दीघल हो जाने मैं तारे बाचि बाचि किसान मैं नाम मैं कम और जी जिसर नाम थी गई प्लीज बेहद नपा और पारे और चेस्ा कर पिछले मैं तुम लोग नाम लो पारो ठीक है तैयार भिडिट आरम्भ कर प्रथम एक नम्बर पर कह गो जी प्रथम लिखी ललो सीटे मैं कह लो रश्मि दत्त तक बा तुम यूट्यूब तो कने के खुला और इडिट करा के रश्मि दत्त सी से मैं यूट्यूब तो कने के खुल यूट्यूब तो सकोरे यूट्यूबर एट जिमेल खोला है तेनेके मैं मोबाइल तेनेके मैं जिमेल खुली यूट्यूब तो मैं सकुए चाहिए तेनेके जिमेल खुलिए यूट्यूब तो चाय थका है मैं तेनेके यूट्यूबते भिडिओ दिब पारे बुली मैं गम पाओ नासिलु मोर भन्टिए ताय आजि 10 माह मोर भिडिओ दिया एतालेके एबसर हुआ नाय तक कह दस माह बार हम और एबस दस माह से तेज़ कले तुम एनेक भिडिओ दिबा यूट्यूब भिडिओ दी पारे और तैनक मैं यूट्यूब सबा तुम लोग थके आपलोड करा यू आपलोड यूट्यूब भिडिओ थके मैं मैंने तक भिडिओ दिल यूट्यूबते पारि तुम लोग जिमेल खोला जनेक जिमेल खोला है तैनक खुल पेने चेनेल तो मैं यूट्यूब मैं भिडिओ दिल आरो केनेके एडिट करा मैं मोबाइलते एडिट करूँ इनशूट करूँ और मैं तेनेके बेलेग एप्स व्यवहार करिबले चेष्टा करिसिलो किन्तु मैं बेलेग नोवारिलो किन्तु मैं इनशूट मैं एडिट करूँ और ताते भाल लागे करी हिमाने आरो नेक्स्ट से अंकिता अंकिता डेका बा तुमी मेकअपर भिडिओ एटा दिबासुन ठीक आसे मेकअपर भिडिओ दिम आसलते मैं बेसि मेकअप नकरो आपनालोके तुमालोके देखाए भिडिओ देखाए जे मैं खूब कम मेकअप करो तथापिओ मैं दिबले चेष्टा करिम जिखिनि मैं प्रोडक्ट्स यूज करो आरो मेकअप नकरा नहय करो जेतिया मैं कबा पार्टी जाबलगिया हय तेतिया जितु मैं माने निजे करो घरते जिकिटा बस्तु प्रोडक्ट यूज करो সেইকেইটাকে মই কৰি তোমালোকক দেখাম ইমান ধুনীয়া প্ৰশ্নবোৰ সোধাৰ বাবে বহুত বহুত ধন্যবাদ তোমালোকক থেংক ইউ আৰু শিখামণি তাই কৈছে আপোনাৰ ঘৰত কোন কোন থাকে তেনেকুৱা প্ৰশ্ন মোক বহুতেই সুধি আছে মোৰ ঘৰত কোন কোন থাকে কোন কোন আছে সদস্য কিমান সেইবোৰ সুধিছে বহুতেই সুধিছে কিন্তু মই নামটো লৈছোঁ অকল শিখামণি তাই সুধিছোঁ তাই হৈছে मोर एटो घरत माने मोर हजबेंड मय आरो मो भागर तीनि बोसोरिया बेटा आमी तीनटाय केदिनमानो आगत भिडिओत बहुते भिडिओत देखिसिले आरो मु खुटी आसिले जे तुमार भन्टी थाके निकि ताय डिब्रुगढ़ ताय कम्पिउटर पढ़िबले आहिसिले आरो तेतिया ताय आसिले এবছৰৰ কাৰণে আছিলে আৰু এতিয়া তাই পঢ়া কমপ্লিট হ'ল সেইটো কাৰণে তাই ঘৰলৈ গ'লগৈ এতিয়া বৰ্তমান আমি অকল তিনিওজন আৰু ঘাইঘৰত থাকে ঘাইঘৰত মোৰ হাহুমা দেউতা আৰু মোৰ বজনা দাদা আৰু বৌ হিমানে গীতিকা দত্ত বা তুমি আমাৰ ৰুমত আহিবাচোন তোমাক বহুত ভাল লাগে অঁ থেংক ইউ গীতিকা
তোমালোকৰ ৰুমত বা তোমালোকৰ ঘৰত যোৱাটো তেনেকৈ পটককৈ সম্ভৱ নহয় বাৰু, কাৰণ কেলৈ মোৰ অকলশৰীয়া, মোৰ এটা বাচ্চা আছে আৰু এইটো চিটুৱেশ্যনত মই যাব নোৱাৰিম। তথাপিও মই চেষ্টা কৰিম, যেতিয়া মানে পৰিস্থিতিটো যেতিয়া ভাল হ'ব তেতিয়া মই নিশ্চয় ট্ৰাই কৰিম। তথাপিও তোমালোকে আহিবা, আমাৰ ঘৰলৈ আহিবা। আৰু হৈছে ডিব্ৰুগড় গেমিং, প্ৰিয়ংকা দাস, চুমকি শইকীয়া, পূজা ৰয়, অনন্যা ফুকন, তেওঁলোকে সুধিছে ডিব্ৰুগড় কোনখিনিত ঘৰ আপোনাৰ বা এইটো বহুতেই মোৰ প্ৰশ্নটো সুধিছে, ডিব্ৰুগড় কোনখিনিত মই আমাৰ ঘৰটো বহুতেই সুধিছে। মই তথাপিও তেওঁলোকৰ অকল নাম লৈছোঁ, ডিব্ৰুগড় গেমিং, প্ৰিয়ংকা দাস, চুমকি শইকীয়া, পূজা ৰয় আৰু অনন্যা ফুকন, আৰু জিয়া ড্ৰয়িং চেনেল, তেওঁলোকৰ নাম লৈছোঁ। মোৰ ডিব্ৰুগড় ঠাকুৰথান বুলি কয় খনিকৰ ওচৰত, খনিকৰ জগন্নাথ মন্দিৰ কিছুমানে হয়তো আহিছা, সেই জগন্নাথ মন্দিৰৰ ওচৰতে যিখন ঠাকুৰথান বুলি কয় সেই ঠাকুৰথানৰ মেইন ৰাস্তাৰ কাষতে মোৰ ঘৰটো। মৃদুপৱন বৰুৱা, শাহুমা দেউতাৰ লগত কিয় নাথাকা, ৰঞ্জন হাজৰিকাই সুধিছে। আৰু মৃদুপৱন বৰুৱা, শাহু মা দেউতাৰ লগত কিয় নাথাকা, শাহু মা দেউতাহঁতৰ লগত ক'বলৈ গ'লে এইটো ঘৰ বনোৱা মোৰ বেটাৰ জন্মৰ আগতে বনোৱা হৈছিলে, যেতিয়া মই প্ৰেগনেণ্ট অৱস্থাত আছিলোঁ তেতিয়া এইটো ঘৰ বনোৱা হৈছিলে। কাৰণ ঘৰ আমাজনে নিজৰ ববীয়াকৈ এখন মানে কেঁচা ঘৰত থাকিবলৈ মন কৰিছিলে আৰু তেওঁ নিজৰ মানে নিজৰ সাধ্যত নিজে এখন ঘৰ বনোৱাৰ এটা ইচ্ছা আছিলে আৰু সেইটো কাৰণে তেওঁ বনালে। কাৰণ এইটো ঘৰত আছোঁ যদিও সেইখন ঘৰতে প্ৰায় যোৱা হয়, সেইখন ঘৰতে থকা হয়, সেইখন ঘৰতে খোৱা হয় আৰু প্ৰত্যেকটো যদি কিবা নিয়ম কানুন হ'লে সেই ঘাইঘৰতে কৰা হয়। এইখন ঘৰত অকল জাষ্ট আমি অকল থাকিবলৈ বিচাৰিছিলোঁ অকলশৰীয়াকৈ, সেইটো কাৰণে আমি এইখন ঘৰত আছোঁ। ঠিক আছে, তাৰপিছত আৰু মঞ্জুমণি গগৈ, আকাশ আলী আৰু সুৰভী দলে, তেওঁলোকে আছে আপোনাৰ হাজবেণ্ডে কি কৰে বা, আৰু প্ৰিয়ংকা দাসে সুধিছে হাজবেণ্ডে কি কৰে, এইটো বহুতেই সুধি থাকে বা আপোনাৰ হাজবেণ্ডে কি কৰে, ভিন্দই কি কৰে। মোৰ হাজবেণ্ড এজন ব্যৱসায়ী হয়, তেওঁ বিজনেছমেন, তেওঁৰ শিলৰ কৰি আছে, তেওঁ চিমেণ্ট চাপৰিত নিজৰ শিলৰ কৰি আছে, তেওঁ এনেকৈ ছাপ্লাই কৰে, চেণ্ডগেবেল কিবা সেইবোৰ ছাপ্লাই কৰে আৰু তেওঁ PWD ছেকেণ্ড ক্লাছ কণ্ট্ৰেক্টৰ হয়, মানে তেওঁ এজন ব্যৱসায়ী হয় আৰু। তাৰপাছত বৰ্ণালী তালুকদাৰ, বা আপোনাৰ ভিডিঅ'টো মই দুবাৰ চাইছোঁ, ভাল লাগিল, ডিব্ৰুগড় ক'ত ঘৰ ক'বা, লগ পাম, ময়ো ডিব্ৰুগড় হয়। থেংক ইউ মোৰ ভিডিঅ' চোৱাৰ বাবে, তাই ইমান ধুনীয়াকৈ প্ৰশ্নটো সুধিছে। মোৰ ডিব্ৰুগড় মই ক'লোৱেই, মোৰ ডিব্ৰুগড় খনিকৰ ওচৰত ঠাকুৰথান হয়, তুমি যদি ডিব্ৰুগড় হয় তেতিয়াহ'লে ঠাকুৰথান চিনি পাবাই আৰু ঠাকুৰথানত অহাৰ লগে লগে তুমি পল্লৱী গগৈ ঘৰ আৰু নিপন গগৈ ঘৰ কোনটো বুলি ক'লে তোমালোকক দেখাই দিব, আহিবা। আৰু ৰাখী দত্ত, তুমি এডুকেশ্যন ক'ৰ পৰা কৰিলা, মই এইটো ধুনীয়া প্ৰশ্ন সুধিছে আৰু বহুতেই সুধি আছিলে এইটো প্ৰশ্ন, তেওঁলোকৰ মই নাম পটককৈ এতিয়া ল'ব মানে বেছিকৈ ল'ব নোৱাৰিম, তথাপিও ৰাখী দত্তই সুধিছে তুমি এডুকেশ্যন ক'ৰ পৰা কৰিলা। মই এডুকেশ্যন মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ ডিব্ৰু কলেজৰ পৰা আৰু সিমানেই, মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ আৰু কম্পিউটাৰ ডিপ্ল'মা লৈ থোৱা আছে, সিমানেই আৰু, বেছি পঢ়া নহ'ল। তাৰপাছতে বিয়া হ'লোঁ, বিয়া হৈ আজি এতিয়া হাউচৱাইফ হৈ আছোঁ, এটা ল'ৰাৰ মই সন্তানৰ মাক হ'লোঁ আৰু এতিয়া নতুনকৈ মই ইউটিউবৰ লগত জড়িত হৈছোঁ। আৰু সুধিছে বা আপোনাৰ মা ঘৰ ক'ত আৰু তুমি কেতিয়া বিয়া হ'লা। মোৰ মা ঘৰ জয়পুৰ নাহৰকটীয়া পাৰ হৈ নামৰূপ আৰু নাহৰকটীয়াৰ ওচৰতে জয়পুৰ, যাবা, বহুত ধুনীয়া ঠাই, জয়পুৰ ৰেইন ফৰেষ্ট বুলি কয় সেইডোখৰ, সেইডোখৰতে মোৰ জয়পুৰ ঘৰ। আৰু মই বিয়া হ'লোঁ, মই 2015 বিয়া হৈছিলোঁ 11 নৱেম্বৰ। আৰু তেনেকুৱা বহুত প্ৰশ্ন সুধিছে, কিছুমানে
কিছুমানে এনেকুৱা কিছুমান প্ৰশ্ন সুধিছে যিবোৰ প্ৰশ্ন উত্তৰ দিয়াৰ মোৰ তেনেকৈ দিব মই নোৱাৰিম, কাৰণ কেলে এইটো এটা ছ'চিয়েল মেডিয়াৰ আগত মই কিছুমান প্ৰশ্ন মই এনচাৰ মই সেইটো দিব নোৱাৰোঁ আৰু মই সেইটো নিবিচাৰোঁ। যিখিনি ভাল ভাল প্ৰশ্ন সুধিছে মই সেই প্ৰশ্নখিনি উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ আৰু ইমানে ভাল লাগিলে এনেকৈ প্ৰশ্নখিনি সোধাৰ বাবে। আৰু বহুত দিনৰ পৰা তেনেকুৱা প্ৰশ্ন বহুত আহি আছে, এইকেইটা যিকেইটা মই প্ৰশ্ন উত্তৰ দিলোঁ সেইকেইটা আজি মই নাই কমেও মই 5 মাহ 6 মাহৰ আগৰ পৰাই এইখিনি প্ৰশ্ন মই পাই আছোঁ আৰু মই যিমান পাৰোঁ মই তেওঁলোকৰ মই কমেণ্টৰ এনচাৰ দিছোঁ আৰু কিছুমানৰ হয়তো থাকি গৈছে আৰু মই বেয়া পাব বুলি ভাবিয়ে মই ভাবিলোঁ কি মই এনেকুৱা কুৱেশ্যন এনচাৰৰ মই ভিডিঅ' এটা বনাই তোমালোকৰ আগত মই শ্বেয়াৰ কৰোঁ, কাৰণ তেনেকুৱা থাকি যায় কিছুমান আৰু সেইকাৰণে মই এইখিনি বাছি বাছি মই প্ৰশ্নখিনি উলিয়াই ল'লোঁ। আৰু যদি কিবা প্ৰশ্ন আছে তেতিয়াহ'লে সুধিবা তোমালোকে আৰু নেক্সট মই ভিডিঅ'ত মই ক'ম, নেক্সট ভিডিঅ' বনাম মই সেইখিনি প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু এইখিনিকে মই আজি প্ৰশ্ন উত্তৰ মই তোমালোকৰ আগত দিলোঁ আৰু প্লিজ চাবা আৰু প্ৰশ্ন সুধিবা থাকিলে, আৰু যদি কিবা যদি মোৰ ভুল হৈছে তোমালোকক যদি মই দিব পৰা নাই এনচাৰ তেতিয়াহ'লে তোমালোকৰ নামো যদি ল'ব পৰা নাই তেতিয়াহ'লে প্লিজ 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 বেয়া নাপাবা। তেতিয়াহ'লে মই আজি ভিডিঅ'টো মই ইমানতে মই সামৰণি মাৰিছোঁ আৰু প্ৰশ্ন থাকিলে মই নেক্সট ভিডিঅ'ত তোমালোকৰ নাম নিশ্চয় ল'ম আৰু নিশ্চয় তোমালোকৰ প্ৰশ্ন মই উত্তৰ দিম। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।